যোৰহাট এক নম্বৰ তিনি নম্বৰ বৈদ্যুতিক সমণ্ডলৰ অধীনত এক নম্বৰ শৈল্য বান্ধৰ সমীপত ফাকুৱাদলৰ ওচৰত যিটো বৈদ্যুতিক এটা ঘটনা সংঘটিত হ'ল তাৰ বাবে আমি দুখ প্ৰকাশ কৰিছোঁ। মূল কথাটো হৈছে যে এটা চৰকাৰী কাৰ্যালয় নিৰ্মাণ কৰিবলৈ যাওঁতে বিদ্যুৎ বিভাগে তেওঁলোকৰ কেনেকুৱা ধৰণৰ ক্ৰাইটেৰিয়া আছে, তেওঁলোকৰ কি নিয়ম নীতি আছে, সেইখিনি নিয়ম নীতি মানি চলি পেলাই কাম কৰিছিলে নে নাই সেই বন বিভাগে সেই বিষয়টোৰ ওপৰত বন বিভাগে সম্পূৰ্ণ দায়ী। আৰু এটা শ্ৰমিকৰ মৃত্যু হোৱাটো মানে সহজভাৱে ল'ব পৰা বস্তু নহয়, গতিকে এই ক্ষেত্ৰত এটা বিভাগীয় তদন্ত হ'ব লাগে আৰু ক্ষতিগ্ৰস্ত পৰিয়ালটো এটা সৰু ল'ৰা 32 বছৰ মাত্ৰ হৈছে, শ্ৰমিক এজন ৰাজমিস্ত্ৰী হিচাপে কাম কৰি পেলাই পৰিয়ালটো প্ৰতিপালন কৰি আছে, তেওঁলোকক সম্পূৰ্ণ ক্ষতিপূৰণ বিভাগীয়ভাৱে প্ৰদান কৰিব লাগে। আৰু অন্য কথা অন্যহাতে বিভাগে সেই বস্তুটো কেনেকৈ অনুমোদন জনালে সেইটোৰ ওপৰতো এটা নিৰ্দিষ্ট এটা হেৰি তদন্ত হোৱাটো উচিত বুলি আমি গণ্য কৰোঁ। সঁচাকৈ বৰ দুৰ্ভাগ্যজনক কথা, কাৰণ এতিয়া যিখিনি আমি গম পালোঁ যে এটা ফৰেষ্ট অফিচ তাত বনাই আছে, যে ফৰেষ্ট অফিচটো কোনো অনুমতি নোলোৱাকৈ ACBৰ পৰা কোনো অনুমতি নোলোৱাকৈ সেই কামখিনি কৰি আছে বুলি এজন কোনোবা ঠিকাদাৰে দমভালি মাৰি কাম কৰি আছে। আজি এজন 32 বছৰীয়া যুৱকে আজি তাত প্ৰাণ দিছে, আৰু যাতে প্ৰাণ নলয় তাত, আৰু যাতে তাত কোনোৱে প্ৰাণ নলয় এনেকুৱা যুৱক যাতে নিৰীহ যুৱক তাত মৃত্যু নহয় তাৰ ব্যৱস্থা ল'বৰ কাৰণে আমি প্ৰশাসনক আমি অনুৰোধ জনাইছোঁ। আৰু লগতে যদি এনেকুৱা ধৰণৰ ব্যৱস্থা নলয় আৰু আমাৰ এই পৰিয়ালে যদি পৰিয়ালত ক্ষতিপূৰণ নিদিয়ে তেতিয়াহ'লে আমি ইয়াত থকা সকলো সমাজ সংগঠন তথা আমাৰ ৰাইজে আমি নিজে ইয়াৰ ব্যৱস্থা ল'বলৈ বাধ্য হ'ম। ঠিকাদাৰজন জনামতে শিৱসাগৰ বুলি কৈছে, তাত যোনে কাম কৰি আছে বা তেখেতসকলে কৈছে আমি বৰ বিশেষ অৱগতও নহয়, কিন্তু আমি এই বস্তুটো প্ৰশাসনে নিজেই আমি প্ৰশাসনক জনাম, এতিয়া প্ৰশাসনে নিজেই বস্তুটো তদন্ত কৰি তাৰ বিহিত ব্যৱস্থা ল'বৰ বাবে আমি অনুৰোধ জনাওঁ।